আরে বন্ধ কখন আরে বন্ধ করক বন্ধ করক ও সই কে থা মই হলা স্যার নহ আপনি আমাতকে সিনো আপনি দুবাকে পজিটিভ যে কি পজিটিভ মানে কোনাটো যা দুবাকে হইছে ও পজিটিভ অ বড়িয়া আমি হে কেতিয়া গিনেতি ভুলামাও ও তহত নেগেটিভ হব খালি এনেকে গরম গরম বস্তু খাই থাকিব লাগিব আতি উপনেকে জালুক দিয়া লালসা মাই দিবলে আজি ভাতৰ লগত কি আছে গেলা মাছৰ চাটনিটো দিবনে বাউ হাই হাতু গেলা মাছৰ চাটনি নহয় নহয় শুকান মাছৰ চাটনি ইমান বেয়া গুনাই ও কইছকে নখোৱা কেহে আছ খাও খাব লাগে শুকান মাছৰ চাটনিটোৱে ভিতৰ গাটো গৰম কৰি ৰাখে আৰু কৰোনা পলাই পটং মাৰিব আজি বজাই দিম অসন্ত বাস কইলি নহয় একে দুপৰীয়া ভাতটো খাই গা ধুতে একেলগে কৰিম বুলি ভাবিছো আও ৰাতিপুৱা ব্ৰাছেই কৰ না একে দুপৰীয়া শুকান মাছৰ কথা চিন্তা কৰিলে যা শান্তি নাই মানে শুনিবলৈ বেয়া কিন্তু একদম কৰিব ডিঙিটো চাফা কৰি ৰাখে এতিয়া উঠিলা তুমি ৰাতিপুৱাই উঠি দিব দিব বুলি খাপিটি বহি আছো কি দিব দিব বুলি সেউজীয়া কমলাটো এটো সেউজীয়া কমলা নহয় ও মৌসম্বি আমি মানে নামটো লাগি না থাকিছো আমি মালটো টেপসা কৰা ঠাণ্ডা আছো টেপসার করে ফোন আহিছিল নেকি এবাৰ বাজিছিলে কোনে কৰিছিল কব ন হেলথ মিনিষ্টাৰ ছাৰেও কৰিব পাৰে হেলথ মিনিষ্টাৰ ছাৰে আপোনালৈ ফোন কৰিহে খবৰ ল'ব সব কভিড পেচেণ্টৰে দেখোন খবৰ লৈ আছে তেখেতে এ হলেও আপোনাক খবৰ নলয় দিয়ক ইমান উস্তাদি নামাৰিব তাৰ মাজতে ললে আকৌ আমি কিমান মনোবল পাম সেইকাৰণেহে আশা কৰিছো হব হব লওক বিস্কুট খাওক খুদ চি এম ছাৰে ফোন কৰি খবৰ লৈছে এৰা এনে হাঁহ সোৱাদ নাই দেখোন তাকে মই ভাবি আছো ইমান টেষ্টি বিস্কুটটো এতিয়া হাঁহ সোৱাদ নোহোৱা হৈ গ'ল নিজৰ বুলি নোৱাই খাব দে কিনো হৈছে জানো আৰু তোমাক এই কথাটোকে কবলৈ আহিছিলো কি কথা এই থানাখনত সকলোৰে মংগলৰ কাৰণে তুমি সেৱাভাগ কৰিব লাগে সেইটো কথা মোক ক'ব লাগে নেকি পুৱা গধূলি ধূপধূনা দি সদায় প্ৰাৰ্থনা কৰিয়ে আছো বোলো প্ৰভু থানাৰ সকলোকে মংগল কৰক কৃষ্ণ দিব দিব কৃষ্ণ কৃষ্ণ মোৰটো
মই শেষ কিয় টেঙা কানেকশন কাটি দিছে মই শেষ হ কে কেসা অসুবিধা পালে মই লৈ দিম অকণমান মনৰ জোৰটো ৰাখিবিচোন খালি বেমাৰ বেমাৰ কৰি থাকে ভজ গোপাল প্ৰেমানন্দ চিত্ত গোবিন্দ পাৱেহে নাকয়ে গোন্ধ জিভাও অন্ধ জিভা অন্ধটো কি হোৱাটছ একোৱেই নোপোৱা হলো চা নাকৰে গন্ধ পোৱা পায় বন্ধ জিভাও আদি অন্ধ হে ভজ গোপাল প্ৰেমানন্দ চিত্ত গোবিন্দ পাৱেহে ফুৰ্তি চাই হৰি বল হৰি বল হৰি মাকৰ কৌনা হল আমি গলো চাবলে আমাক নিদিলে চুবলে আমি গলো আঁতৰি হৰি মাকক নিলে পলাশ বাৰী পলাশ বাৰীতহে কবিত চেণ্টাৰ খুলিছে জয় হৰি বল হৰি বল হৰি মাকৰ কৌনা হল এইটো চাওক কোনোৱে নাছিল দেখোন ভিতৰ তাকেতো কৈ আছো মিমচি লিমচি ঔষধ লিমচি ঔষধ লিমচি ঔষধ কেনি ওলাবও নোৱাৰি মানে সমস্যা অঁ ব্ৰেকফাষ্ট কৰিলা এই মাত্ৰ এই মোৰ লগৰটো গুচি গ'লগৈ নহয় এই নিগেটিভ পজিটিভৰ মাজৰটো নেকি অঁ মানে প্ৰথমতে তেওঁ কিবা পজিটিভ আহিল আনি পেলাই ইয়াত সোমাই থৈ দিলে আকৌ তাৰ পিছপাকতে মোবাইলত মেছেজ আহিছে নিগেটিভ এতিয়া সেই ফাইনেলি নিগেটিভ আহিল গুচি গ'লগৈ নাই নাই ভালে কৰিলে দিয়ক তামোল খাবা এই ৰ'বচোন আপুনি কোৱাৰেণ্টাইন চেণ্টাৰত তামোল ক'ত পালে মই মেনেজ মাষ্টাৰটো কি কওঁ তামোলেই নহয় নহয় যি লাগে বুলি কয় চব মজুত পাব অঁ বঢ়িয়া দিয়ক কথা এটা সোধো দেই আপুনি ডিষ্টেঞ্চটো মেইনটেইন কৰিব ডিষ্টেঞ্চটো ৰাখি পেলাই কথা ক'ব কত লগাম এইকেইডাল এতিয়া মোৰ নাকৰ ফুটাতে লগাই থওক এনেও গোন্ধ নাপাওঁ হেই
আপোনাক কথা এটা সোধো দেই। অথনিৰ পৰা কথা সোধো কথা সোধোকে আছে, কি কথা সুধিব লগা আছে নুসুধে কিয়? সুধক। আপোনালোক সব পুলিচ ন? এই চাৰজন অলপ এংগ্ৰি ইয়ং মেন নেকি বাৰু? বহুত খং। চোৰটো ধৰিলে পিটন দিয়ে নে? লম্বা পিটন দিয়ে নিজৰ বুলি। আচ্ছা, আপুনি সেইটো প্ৰজাতিৰ মানুহ নেকি বাৰু? কোনটো? চোৰ প্ৰজাতিৰ? কি কথা কোৱা দেই, দেখাটা চুৰ চুৰ লাগে। চা কিবা গোন্ধ পাইছেনে? নাই পোৱা হে। আপুনি? মোৰ এইটো আধা টেমাই এনেই গ'ল। এই তুমি চোৱাচোন, ধোঁৱাটো কিন্তু চকুত লাগিছে। গোন্ধ পাইছা নাই চোৱা, এইটো চাচোন। পাইছো পাইছো পাইছো। কেনেকুৱা কেনেকুৱা? পাইছো। অ মই চেচ হব, মই আহি আছো। অ চেক কৰি আহিছো। এই কোন আছে? অ চাওঁ কোন আছে। এই তই আমাৰ ওচৰৰ পৰা ইয়ালৈ দৌৰি গুচি আহিলি যে। এই মানে মই 95 103। অ কি হ'ল, কিয় গুচি আহিলি? মানে মই গোন্ধটো চেক কৰিব। কি হ'ল ক? মানে মই গোন্ধ 98 86। অ মই ভালকেই লৈ আছো। মানে মই বাথৰুমলৈ আছে আছে, মোৰ নিজা আছে নিজা আছে। এইটো চাওক, কোন আছে? কিয় আহিলি সেইটো ক বাথৰুমলৈ। মানে মই বাথৰুমলৈ আহিলে গোন্ধটো পাওঁ, বাকী জেগাত নীল মাৰি দিয়ে চা। কোনোৱে নাছিল দেখোন ভিতৰত। পুলিচৰ মুখত ইমান ডাঙৰ ডাঙৰ কথা আজি মই প্ৰথম শুনিছো। কিয়, পুলিচৰ মূৰত গোবৰ থাকে নেকি? নহয়, ভাল কথা ক'ব নোৱাৰো আমি। নহয় মানে মই আকৌ ভাবো, মানে কিয় পুলিচ এজন সদায় আমাৰ পিছতেই দৌৰি থাকে। আমাৰ পিছত মানে? সেইকাৰণে অৰ্থনীতি ডাউন হৈ গৈছে, ইলাহী বেমাৰ। বা টুথপেষ্টৰ পৰা একে কাপোৰলৈকে দিয়ে দেই। আপুনি ইয়াতে বহি আছে, সিফালে অক্সিজেন গ'ল। অক্সিজেন গ'ল কাৰ? গমেই নাপাইছে, ৰাতিপুৱাই গ'ল চাহ। ঘূৰাই আনিব পৰা নাই? ইমান চেষ্টা কৰিছে কিন্তু ঘূৰাই আনিব নোৱাৰিছো চাহ। এই বেমাৰটো সেইটোৱেতো ডাঙৰ লক্ষণ। শুই দে শুই দে শুই দে। কিয় চাহ? সেইটো ৰ, এনেকে কৰিলে আহি যাব, ৰ চাওঁ দে ল। কি হ'ল? না না না, মেডিচিন পুৰা ৰেগুলাৰ খাইছো নিজৰ বুলি। নাই এতিয়া গোন্ধটো পাইছো ঘূৰি আহিছে। নাই জাষ্ট চৰ্দি ভাৱটো অলপ আছে। ঠিকে আছে ঠিকে। মনে গৈ ৰাখাচোন ৰাখা দে, টান টান কথা নকবি দে, আকৌ ইটো দি টান টান। মোৰ কথাটো বেলেগ, কথা নকবি, ইটো দি টান। মোৰ একো নহৈছে, একো নহৈছে আপুনি। অক্সিজেন লেভেলটো কমি গৈছে, পুলিচ এজন মাতক, ডাক্তৰ এজন মাতকচোন। মোৰ অক্সিজেন একো নহৈছে। উশাহ লোৱাচোন তুমি। মোৰ অক্সিজেন একোৱে নহৈছে চা। কাৰ হৈছে তেতিয়াহ'লে? অক্সিজেন চেক কৰি থকা ল'ৰাটো গুচি গৈছে। এনে বেমাৰী মানুহ আপুনি ভৰিত কিয় মাৰি দিলে বা মোক কওকচোন। কিয় নামাৰি? ৰ'বচোন, মই হালৰ গৰু নেকি মোক এনেকে কোবাবলে? তোমাৰ কৰ্মকাণ্ডবিলাক হালোৱা গৰু নিচিনা। তাৰমানে মই শিং থকা গৰু? তুমি শিং নথকা লাও মৰা গৰু সেইবুলি কৈছে। তাৰমানে এইখন গৰু মুখুৰা। ধৰি ল'ব মই গৰু, লাও মৰা গৰু। তেতিয়াহ'লে মই তেনেকুৱা কামেই কৰিম আজি। নাই ভে, মই উলিয়াই দিম। ছাৰ এইটো ইয়াৰ অক্সিমিটাৰ চাওক, কোনে দিছে সুধক। কোনে দিলে? অসম চৰকাৰ। সেইটোহে দিব পালে তোমাক। এই লিমচি খা, চি ভিটামিন ল।
ও ধরছন ধরক ফোন আহিছে হেলথ মিনিষ্টার দিয়ক দিয়ক ধরছন নাই নাই সকলো ঠিকে আছে হয় হয় নাই নাই সকলোরে গা ভালে খানাটো হয় হয় শুকান মাছটো রেগুলার হব ডেইলি দিব লাগে নাই নাই টাইমতে দি আছে খোৱা বোৱাবিলাক হয় হয় চাহ তাহো দি আছে গৰম পানীও দি আছে দিছে নাই নাই বাথৰুমো চাফা কালি চালানী মাছ দিছে চালানী হব চালানীও চলিব হয় হয় নাই নাই ঠিকে আছে নাই নাই গা চা ঠিকে আছে সকলো চিটো শেষ হৈছে বুলি কওকচোন ঠিক আছে দিয়ক এফাল এফাল কিন্তু এতিয়াৰ পৰা হা থেংক ইউ থেংক ইউ থেংক ইউ কি কৈছে হেল্থ মিনিষ্টাৰে কি কৈছে আমাৰ ডিএছপি মেমে খবৰ ললে খবৰ ল'ব লাগে কোনে লৈ আছে কোনে মানে হেল্থ মিনিষ্টাৰ চাৰ ফোন বুলি ভাবি আছো মই ফোন এটা কিন্তু কৰিব পাৰে চা মই মাজতো হাপা চকাই দেখি জানি ফোন আহিছে তেওঁনো আমাক কিয় ফোন কৰিব তেওঁ দেখোন গোটেই অসমখন ঘূৰি ফুৰি চবৰে খবৰ লৈ আছে আমাৰনো খবৰ এটা নলবনে আমি কোননো আমি কভিড পেচেণ্ট ফোনটো ডিঙিটো লমাই ঘূৰি ফুৰিব হেল্থ মিনিষ্টাৰ চাৰ ফোন কৰিলে অলপ মনোবল পাওঁ এখেতে মোক লাও মুড়া গৰু বুলি কৈছে নিজৰ বুলি কিয় নকম বাৰু ইয়াৰ লেতেৰা ভৰিটো মোৰ বিছনাখনত আহি পেলাই এনেকৈ এনেকৈ মোক এইখিনি কথা মন কৰিব ছাৰ মোক লাও মুড়া গৰু বুলি ক'লে মোৰ পেষ্টিজৰ লাগিবনে নালাগে কওক তুমি এৰা কান্দি নুশুনা বাৰু মই কষ্ট পাওঁ বগাই আছে তাক ক'বা মই পইচা পাতি দি থৈ আহিছোঁ নহয় মাও দিয়া দিয়া নাকান্দিবা বেমাৰী এনেকৈ বাহিৰত থাকিব নাপায় আকৌ কোন বেমাৰী আপোনাৰ কথা কৈছো আমি বেমাৰী নহয় নহয় আমি কভিডত আক্ৰান্ত আৰু আক্ৰান্ত মানুহক এইটো দৃষ্টিৰে চাব নালাগে কাৰণ আমি সমাজৰ এৰা অস্পৃশ্য নহয় পুলিচৰ মুখত ইমান ডাঙৰ ডাঙৰ কথা আজি মই প্ৰথম শুনিছো কিয় পুলিচৰ মূৰত গোবৰ থাকে নেকি এহে নহয় ভাল কথা ক'ব নোৱাৰো আমি নহয় মানে মই আকৌ ভাবো মানে কিয় পুলিচ এজন সদায় আমাৰ পিছতেই দৌৰি থাকে আমাৰ পিছত মানে আমাৰটো বিস্কুট আনিবলৈ পাহৰি দেখিছে মই বিস্কুট আনিছো ৰ'ব খালি চাহ দি থৈ গুচি আহিছো দেখিছেনে সবৰে নেগেটিভ ওলালে হ'ল আৰু বহুত এতিয়া আমি ঘৰলৈ যাব পাৰিম চা চাৰিদিন এক্সট্ৰাকে থাকিব লাগিব এই ননচেন্স মানুহঘৰৰ গেটৰ তলাটোত ভাইৰাছ লাগি আছিল মানুহঘৰৰ গেটৰ তলত ভাইৰাছ চা মই বাতি চালনা কৰি দিওঁ মোক আৰু কৰোণা ভাইৰাছটো আছে নাই গম পাই যাম নিজৰ বুলি তই চোৰ এই নহয় এৰা হয় দে এই নহয় হয় হয় কচোন কচোন ক